হয়, অসম চৰকাৰৰ বিভিন্ন বিভাগৰ খালী হৈ থকা চতুৰ্থ বৰ্গৰ নিযুক্তিৰ পৰীক্ষা আজি আছে পুৱা 9 বজাৰ পৰা। শিৱসাগৰ জিলাৰ মুঠ 72টা পৰীক্ষা কেন্দ্ৰত এই নিযুক্তি পৰীক্ষা আজি অনুষ্ঠিত হ'ব আৰু প্ৰথম যি শিফ্টত তথা আগবেলা যি পৰীক্ষা আছে সেই শিৱসাগৰ জিলাত মুঠ 30,388গৰাকী পৰীক্ষাৰ্থী এই পৰীক্ষাত অৱতীৰ্ণ হ'ব। আৰু মই বৰ্তমান উপৰ বাণিজ্য মহাবিদ্যালয়ৰ পৰীক্ষা কেন্দ্ৰত মই দেখুৱাইছোঁ বাণিজ্য মহাবিদ্যালয়ৰ যি পৰীক্ষা কেন্দ্ৰ আছে সেই পৰীক্ষা কেন্দ্ৰৰ চৌহদৰ দৃশ্য। ইতিমধ্যেই পৰীক্ষাৰ্থীসকল প্ৰৱেশ কৰিছে, ইয়াত আহি আছে পৰীক্ষাৰ্থীসকল আৰু তন্ন তন্নকৈ পৰীক্ষা কৰা হৈছে যাতে পৰীক্ষাটো নিয়াৰিকৈ সুকলমে অনুষ্ঠিত কৰিব পৰা হয়। মই ইয়াৰ এই যি পৰীক্ষা কেন্দ্ৰ আছে শিৱসাগৰ বাণিজ্য মহাবিদ্যালয় তাৰ যিগৰাকী অধ্যক্ষ তথা নডেল যি টীম আছে তাৰ এগৰাকী বিষয়া ডক্টৰ হোমাজ্যোতি মহন্ত আছে, তেওঁৰ পৰা মই প্ৰথমে জানিব বিচাৰিম কি ধৰণৰ ব্যৱস্থা কৰা হৈছে। ইয়াত যথেষ্ট আমাৰ অসম চৰকাৰৰ নিৰ্দেশনা অনুযায়ী জিলা প্ৰশাসন, অসম চৰকাৰ, এডিআৰই, আমাৰ ছেবাৰ তৰফৰ পৰা যিমানখিনি নিৰ্দেশনা দিয়া আছে সকলো নিৰ্দেশনা অনুসৰণ কৰি এয়া আমাৰ পৰীক্ষাটো অনুষ্ঠিত কৰিবলৈ আগবাঢ়িছোঁ। সুকলমে চলি আছে আৰু সকলোৱে নিজৰ নিজৰ দায়িত্ব পালন কৰিছে। আমাৰ 898 আছে আৰু ইয়াৰ অধিকাংশই মাত্ৰ 24গৰাকীৰ বাদে বাকী সকলো আমাৰ মহিলা, অৰ্থাৎ মহিলাৰ ইয়াত বেছিকৈ আছে আৰু দুইবেলাই আমাৰ পৰীক্ষা হ'ব। গতিকে সকলো কোনো ধৰণৰ ইলেক্ট্ৰনিক সামগ্ৰী নিবলৈ দিয়া হোৱা নাই, ইতিমধ্যেই কৰ্তন কৰা হৈছে ইণ্টাৰনেট সেৱা। মই দেখুৱাইছোঁ ইয়াৰ পৰীক্ষাৰ্থীসকল আহিছে, ইয়াত 8 শতাধিক পৰীক্ষাৰ্থী আছে এই পৰীক্ষা কেন্দ্ৰটোত আৰু পৰীক্ষা যাতে নিয়াৰিকৈ সুকলমে অনুষ্ঠিত কৰিব পৰা হয়, কোনো বিসংগতি নোহোৱাকৈ, তাৰ বাবে চেষ্টা কৰিছে। এয়া মই দেখুৱাইছোঁ, ইতিমধ্যে আহিছে ভিন্ন প্ৰান্তৰ পৰা পৰীক্ষাৰ্থীসকল। আপোনাৰ কোনে দিবলৈ আহিছে? ভতিজাটোৱে। শুভেচ্ছা জনাইছোঁ, কি ক'ব, এক উৎসাহজনক পৰিৱেশ দেখা গৈছে, ভালে কুশলে পৰীক্ষাটো দিব পাৰিলে হয়। হয়, ভালে কুশলে পৰীক্ষা দিব পৰা। মই ক'ৰ পৰা আহিছোঁ? এনে সন্তোষ নে চৰকাৰে যি ব্যৱস্থা লৈছে? হয়, চৰকাৰে যি ধৰণৰ পদক্ষেপ লৈছে এই পৰীক্ষা অনুষ্ঠিত কৰিবৰ বাবে সকলোৱে সন্তুষ্টি প্ৰকাশ কৰিছে। মই দেখুৱাইছোঁ ইতিমধ্যেই পৰীক্ষা হলত প্ৰৱেশ কৰিছে পৰীক্ষাৰ্থীসকল, ইয়াত 8 শতাধিক পৰীক্ষাৰ্থী আছে এই পৰীক্ষা কেন্দ্ৰটোত। বাইদেউ, শুভেচ্ছা জনাইছোঁ। মই শিৱসাগৰ জিলা ডিমৰ পৰা আহিছোঁ। থেংক ইউ, ধন্যবাদ। পৰীক্ষাৰ্থীসকলক কাৰণ সকলোৱে আশা কৰিছে যাতে কোনো ধৰণৰ অনিয়ম নহওক, মেধাৰ ভিত্তিত অনুষ্ঠিত নিযুক্তি লাভ কৰক, সকলোৱে পৰীক্ষাৰ্থীয়ে সেয়াই কামনা কৰিছে। মই দেখুৱাইছোঁ এয়া শিৱসাগৰ বাণিজ্য মহাবিদ্যালয়ৰ যি পৰীক্ষা কেন্দ্ৰ আছে সেই পৰীক্ষা কেন্দ্ৰৰ দৃশ্য। ইতিমধ্যে 9 বজাৰ পাছত আছে পৰীক্ষা আৰু বৰ্তমান ইতিমধ্যে প্ৰৱেশ কৰিছে পৰীক্ষাৰ্থীসকল। মই পুনৰ জনাব, শিৱসাগৰ জিলাত মুঠ 72টা পৰীক্ষা কেন্দ্ৰ আছে আৰু আগবেলা এই 9 বজাৰ পৰা হ'বলগীয়া পৰীক্ষাত মুঠ 30,388গৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হ'ব আৰু ইয়াৰ বাবে আৰক্ষী প্ৰশাসন তথা যিসকল বিষয়া নিযুক্তি দিয়া আছে তেওঁলোকে সুন্দৰকৈ এই মুহূৰ্তত নিৰীক্ষণ কৰি আছে এই পৰীক্ষা যাতে সুকলমে অনুষ্ঠিত কৰিব পাৰে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।